গুড মৰ্ণিং এভ্ৰিয়ান আপোনালোকে নিশ্চয় গমেই পাইছে যোৱাকালি মই এটা ভিডিঅ' বনাইছিলোঁ য'ত নেকি পোন্ধৰতকৈ অধিক এয়াৰফৰ্চত পদ মুকলি হৈছে য'ত নেকি অফলাইন যোগে এপ্লাই কৰিব লাগিব কিন্তু বহু ল'ৰা ছোৱালীয়ে এপ্লাই কৰিব বিচাৰিছে কিন্তু এপ্লাই কৰিব পৰা নাই কাৰণ কথাটো গম পোৱা নাই যে কেনেকৈ এপ্লাই কৰিব কি কৰিব লাগিব বা কেনেকৈ কি কৰিব লাগিব সম্পূৰ্ণ ডিটেইলছ এই ভিডিঅ'টোত জনাই দিম আপোনালোকৰ যিখিনি কনফিউজন আছে সেইখিনি গোটেইখিনি আঁতৰি যাব আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ কৰি চাব চাওক যিকেইটা পদ আছে গোটেইকেইটা পদৰে এডুকেশ্যনেল কোৱালিফিকেশ্যন বেলেগ বেলেগ মই যোৱাকালিতে কৈছোঁ আৰু এপ্লাই আপোনালোকে অফলাইন যোগে কৰিব লাগিব কিন্তু তাতকৈ ডাঙৰ আপডেটটো হ'ল যে আপোনালোকে যে পদকেইটাত এপ্লাই কৰিব গোটেইকেইটা পদতে এপ্লাই কৰাৰ এড্ৰেছ বেলেগ বেলেগ মানে আপোনালোকক মই এটা একদম চিম্পুল ভাষাত বুজাই দিছোঁ ধৰি লৈছোঁ কনষ্টেবলৰ বাবে যদি আপোনালোকে এপ্লাই কৰিব বিচাৰিছে তেনেহ'লে আপোনালোকে বেলেগ এটা এড্ৰেছত পঠাই দিব লাগিব আৰু যদি আপোনালোকে হেড কনষ্টেবলৰ বাবে এপ্লাই কৰিব বিচাৰিছে তেনেহ'লে আপোনালোকে বেলেগ এটা এড্ৰেছত আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মখন পঠাই দিব লাগিব এতিয়া মই কৈ দিওঁ এপ্লিকেশ্যন ফৰ্মখন ক'ত পাব আৰু কি কৰিব লাগিব আপোনালোকে এপ্লিকেশ্যন ফৰ্মখন গুগলতো পাব কিন্তু গুগলত পালেনো কি হ'ব যিহেতু আপোনালোকে প্ৰিণ্ট কৰিব লাগিব দোকানত যাব গুগলৰ পৰা ডাউনলোড কৰি আপোনালোকে প্ৰিণ্ট কৰি ল'ব আৰু প্ৰিণ্ট কৰি ফৰ্মখন ফিল আপ কৰিব ফৰ্মখন ফিল আপ কৰোঁতে আপোনালোকে আৰু এটা কাম কৰিব যিখন এডভাৰটাইজমেণ্ট আছে সেইখনো ডাউনলোড কৰি ল'ব কাৰণ গোটেইকেইটা পদৰে এড্ৰেছ বেলেগ বেলেগ মানে কোনটো এড্ৰেছত আপোনালোকে পঠাই দিব সেই এডভাৰটাইজমেণ্টতে পাই যাব সেই ফৰ্মখন ফিল আপ কৰি আপোনালোকৰ যিখিনি ডকুমেণ্ট লাগে আপোনাৰ এডুকেচনেল কোৱালিফিকেশ্যন এছ চি এছ টি বা আপোনালোকৰ যিবোৰ ডকুমেণ্ট লাগে সেইখিনি এটাচ কৰিব আৰু চেল্ফ এটাচ কৰিব মানে আপোনাৰ চাইন মাৰিব ফটো লগাব আৰু যিটো খাম থাকিব মানে আপোনালোকে যিহেতু পোষ্ট অফিচ বা পোষ্ট অফিচৰ সহায়ত পোষ্টেলৰ সহায়ত আপোনালোকে এই ফৰ্মখন ফিলাপ কৰি পঠাই দিব লাগিব সেই খামটোত দহটকীয়া টিকট লগাব আৰু আপোনাৰ যিটো এড্ৰেছ আছে সেই এড্ৰেছটো লিখি দিব লগতে আপোনালোকৰ ফৰ্মখনত নিজৰ এড্ৰেছটো লিখি দিব মানে এইখিনি কৰি আপোনাৰ পোষ্ট অফিচৰ সহায়ত পঠাই দিব লাগিব যিটো পদত আপোনালোকে এপ্লাই কৰে এড্ৰেছটো লিখি এনেকুৱা সম্পূৰ্ণ ডিটেইলছ এইটোৱে একদম সহজ পদ্ধতি আপোনালোকে ডাউনলোড কৰক ফৰ্ম ফিল আপ কৰক ডকুমেণ্ট পঠাওক লগতে আপোনালোকৰ টিকটটো লগাই পোষ্ট অফিচত দিয়ক নিজে নিজে গুচি যাব এড্ৰেছটোত কেৱল এড্ৰেছটো আপোনালোকে সম্পূৰ্ণ শুদ্ধকৈ লিখিব আৰু আপুনি যিটো পদত এপ্লাই কৰিছে সেই পদটোৰ মতেহে এড্ৰেছটো লিখিব মানে গোটেইকেইটা পদতটো আমি এপ্লাই কৰিব নোৱাৰোঁ যিকেইটা পদত এপ্লাই কৰিব পাৰোঁ বা যাৰ যাৰ যি ইডুকেশ্যনেল কোৱালিফিকেশ্যন আছে সেইমতেহে এপ্লাই কৰিব পাৰিব গতিকে আপোনালোকে যোনটো পদত এপ্লাই কৰিব বিচাৰিছে বা এপ্লাই কৰিব সেই পদটোতে আপোনালোকে এড্ৰেছটো বহাই সেই ধুনীয়া এড্ৰেছটো শুদ্ধ শুদ্ধকৈ বহাই পঠাই দিব আৰু আপোনালোকৰ এপ্লাই হৈ যাব এইখিনি একদম চিম্পুল প্ৰচেছ গতিকে ভিডিঅ'টো সকলোকে শ্বেয়াৰ কৰি দিয়ক যোনে যোনে বুজি পোৱা নাই যোনেজনে এপ্লাই কৰিব বিচাৰিছে আজিৰ পৰা আৰু প্ৰায় পঁচিছ দিনৰ ভিতৰত আপোনালোকে পঠাই দিলে হৈ যাব গতিকে ভিডিঅ'টো ইমানে যদি আপুনি সম্পূৰ্ণ ডিটেইলছ চাব বিচাৰে লিংক ডেছক্ৰিপশ্যনত দি আছে গৈ আপোনালোকে সেই ভিডিঅ'টো চাব পাৰে আৰু গোটেইখিনি ডিটেইলছ ভালদৰে বুজি ল'ব পাৰে কেনেকুৱা পৰিছে কোনটো পৰিছে চ' আজিলৈ মানে পুনৰ লগ কৰি ৰাখাৰে মই যিটোমণি জয়াই অসম